কি নাম তোমার? মুন্না। ৰাম মায়েৰা আহিব দিয়াচোন, বিহু চাব গৈছে, অলপমান চাই লাগছে, একো নহয়, আহিব বাৰু মায়েৰা। তোমাৰ কি নাম? মোৰ নাম নৰেন শৰ্মা পাঠক কলিতা। নৰেন শৰ্মা পাঠক কলিতা, এই ইমান দীঘল উপাধিৰ মানুহ দেখোন আজিৰ তাৰিখত মই তোমাকে পালোহে। মোৰ মা তিনিটা দেউতা আছিল। তিনিটা দেউতা? এইবিলাকৰ তিনি তিনিজনীকৈ তিৰোতা থাকে, তোমাৰ তিনিটা দেউতাৰে? বুজি নাপালো হা একো। তিনিটা দেউতা আছিল, প্ৰথমতে মাই শৰ্মাক বিয়া পাতিছিল, পাতিছিল কাজিয়া লাগি পেলাই শৰ্মাক মাই মূৰত খুব মাৰি মাৰি পেলাইছিল। আচ্ছা আচ্ছা, তাৰপিছত এই দেউতাৰ টাইটেলটো মই ৰাখছো, ধৰি ৰাখছো। তাৰপিছত তাৰপিছত পাঠকক বিয়া কৰিছে, পাঠকৰ লগতো কিবা কাজিয়া লাগছিল, কাজিয়া ৰাখাৰ পাছত কোৰ্টত ডাইভৰ্চ কৰি দিছে। আচ্ছা আচ্ছা, ডিভৰ্চ কৰি দিছে। আচ্ছা হেৰি, তাৰপিছত এতিয়া কলিতাৰ লগত আছে? এইটো নাখাবা দেই, এইটো বৰ বেয়া বস্তু হা, খাব নালাগে। তোমাৰ দেউতাৰাই মাৰা গেছি হা, তুমি কিন্তু এইটো নাখাবা। আচ্ছা ধন, হেৰি মায়েৰে আহে মানে আমি এনেই থাকাতকে হা, তুমি কোন শ্ৰেণীত পঢ়ি আছা? মই চতুৰ্থ মানত পঢ়ি আছো, 7 বছৰমান হ'ল। হয় নেকি? আমাৰ চক্ৰতী বৰমনৰ লগততো পঢ়িছোঁ, আৰু দাইদা কাহাৰ লগততো পঢ়িছোঁ, বা কাহাৰ লগততো পঢ়িছোঁ। আচ্ছা আচ্ছা, তাৰমান বুদ্ধিৰ কাৰণে মাষ্টৰে কৈছে ইয়াক এৰি দিব নোৱাৰে, এৰি দিলে অসমখন খাই ফেলিব। আচ্ছা আচ্ছা, অ সেইকাৰণে তাৰমানে চতুৰ্থ মানতে। আচ্ছা ঠিক আছে, তুমি মোক দুটামান বানান কোৱাচোন, আৰু বাল্টি বানানটো কোৱাচোন। বাল্টি পেঞ্চিল বানানটো কোৱাচোন। পেঞ্চিল পতাকাৰে পেন চুল কৰে মুখ পেঞ্চিল। আচ্ছা বৰ ধুনীয়া বানান, তুমি বিজ্ঞান জানা? সব জানো। সমাজ বিজ্ঞান জানা? আচ্ছা তুমি বিজ্ঞানৰ এটা প্ৰশ্ন কৰছোন। আপুনি কি পৰীক্ষাৰ মাষ্টৰ? হে কপালত সেইটোৱে নাই, মই মাষ্টৰ হ'ব নোৱাৰো দে। আচ্ছা জানক, তই বিজ্ঞানৰ এটা প্ৰশ্ন কওঁ, গছৰ ফল পকলে ওপৰ ফালে নাযায়, তল ফালেকে আহে? ওপৰত খোৱা মানুহ নাথাকে, তলতে খোৱা মানুহ থাকে, এইবোৰ তল আহে। আচ্ছা আচ্ছা, সমাজ বিজ্ঞানৰ মোক দুটামান প্ৰশ্নৰ উত্তৰ কৰছোন। আচ্ছা, 1 কেজি লোহাৰ ওজন বেছি না 1 কেজি টোলৰ ওজন বেছি? 1 কেজি লোহাৰ ওজন বেছি। কেনকে? 1 কেজি লোহা 1 কেজি টোলা দুয়োটা বৰাবৰ? 1 কেজি লোহা টোলাই দি যদি আপোনাক মাৰো মাথা নাফাটে, 1 কেজি লোহা দি মানে ফাটি যাব, কাৰ ওজন বেছি হয়? আচ্ছা আদন, সাম্প্ৰতিক অৱস্থাত অধিক মাত্ৰাত বৰফ পৰা ঠাই কোনটো পুৰা? সাম্প্ৰতিক অসমত না? অসমত অসমত সাম্প্ৰতিক অৱস্থাত বৰফ পৰা ঠাই চালানী মাছৰ কাৰ্টুন। বঢ়িয়া বঢ়িয়া। আচ্ছা তই আৰু এটা সমাজ বিজ্ঞানৰ প্ৰশ্ন কৈছো। আচ্ছা, মাহৰ গৰম জুলাই, মদৰ গৰম চুলাই, প্ৰেমৰ গৰম কি? পাব্লিক জুলাই। চব বহুত পঢ়া পাতি আছে নেকি? কি কি পঢ়া জানা তো? নমস্কাৰ, মই হম জৱাহৰলাল নেহৰু, পৰাধীনতাৰ সাগৰ সাঁতুৰি আহি এতিয়া মই ব্ৰহ্মপুত্ৰ নদীয়ে পাৰবা নোৱাৰো আয়ো।
মই গান্ধীজীৰ দৰে সদায় অহিংসা পথত ৰাম অহিংসা পথেৰে জগত দিনে হাতত একে ভক্তি চেভেন লওঁ মই আম কনকলতা মই আম কনকলতা অসমখনক আৰু কৰিম ভংলা সূতা মন্ত্ৰী আচ্ছা আচ্ছা বাবা ঘৰত তোমাৰ কোন কোন আছে কবাক দিছে নকওঁ কমিটিৰে কোনে আচ্ছা বাবু এওঁক হেৰি কৰাচোন অলপ তাতে ৰাখা